নমস্কাৰ পোনপ্ৰথমে আপোনালোকক মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিম এবিধ পাতৰ বিষয়ে, যি হৈছে আমাৰ প্ৰাকৃতিক বনদৰৱ। এই বনদৰৱবিধৰ নাম হ'ল নিমপাত। আমি সকলোৱে নিমপাতৰ নাম শুনিছোঁ আৰু আমাৰ ঘৰৰ বাৰীত এই নিমপাত অতি সহজেই পোৱা যায়। এতিয়া চাওঁচোন আহক, নিমপাতৰ গাতনো এনেকুৱা কি ঔষধি অদ্ভুত গুণাগুণ আছে, যাৰ দ্বাৰা আমি বহুতো সমস্যা দূৰ কৰিব পাৰোঁ। নিমপাতৰ প্ৰথম গুণটো হৈছে ই চুলিৰ উফি নাইকিয়া কৰে। পেটৰ পেলু নাইকিয়া হোৱাটো নিমপাতৰ ৰসে সহায় কৰিব পাৰে। তাৰোপৰি যদি চাওঁ, যিসকলৰ মুখৰ পৰা বেয়া গোন্ধ ওলাই থাকে, সেই গোন্ধ নাইকিয়া কৰিবলৈ আপোনালোকে নিমপাত চোবাই খাব পাৰে বা নিমপাত বিভিন্ন প্ৰকাৰেও বনাই খাব পাৰে। সমস্যা থকা ব্যক্তিসকলৰ কাৰণে নিমপাত অতি এক প্ৰাকৃতিক দৰৱ। ইয়াৰ পিছৰ উপকাৰী গুণটো হৈছে নিমপাতে জ্বৰ, চৰ্দি, কাহ নিমিষতে দূৰ কৰিব পাৰে। নিয়মিত নিমপাত খালে ইনচুলিনৰ কৰ্মক্ষমতা বৃদ্ধি পায়। তাৰোপৰি ডায়েবেটিছৰ সমস্যা থকা ব্যক্তিসকলৰ কাৰণেও নিমপাত অতি জৰুৰী বা তেওঁলোকে নিমপাত সঘনাই ব্যৱহাৰ কৰিলে ডায়েবেটিছৰ সমস্যাৰ পৰা সকাহ পাব পাৰিব। নিমপাতৰ পিছৰ গুণাগুণটো হৈছে ই মেলেৰিয়া ৰোগ নিৰ্মূল কৰে আৰু মানসিক চাপ নাইকিয়া হোৱাটো সহায় কৰে। শ্বাস-প্ৰশ্বাসৰ কাৰণেও নিমপাতৰ পাত বা ৰস অতি উপকাৰী হয়। গতিকে নিমপাতৰ বহুতো ঔষধি গুণ আছে।